অব্যাহত আছে, অব্যাহত থাকিব। শীতৰ প্ৰকোপেও কাকো বাধা দিব পৰা নাই। সেই মনৰ শক্তিৰ জৰিয়তে সকলোৱে জয় শ্ৰীৰামৰ আৰাধনা কৰিছে, শ্ৰীৰামৰ আধ্যাত্মিকতাত সকলো বুৰ গৈছে, শ্ৰীৰামৰ দৰ্শনত সকলো বুৰ গৈছে। এনেধৰণেই এই অস্থায়ী মঞ্চবোৰ সাজু কৰা হৈছে পথৰ দুয়োকাষে। ক'ৰবাত মথুৰাৰ শিল্পীসকল, ক'ৰবাত মধ্যপ্ৰদেশৰ শিল্পীসকল, ক'ৰবাত উত্তৰ প্ৰদেশৰ স্থানীয় শিল্পীসকল, এনেধৰণে শিল্পীসকলে তাত অনুষ্ঠান পৰিৱেশন কৰি আছে। এই সম্প্ৰচাৰ আমি আগবঢ়াই থাকিম গীতাশ্ৰী আৰু প্ৰভাস। আপোনালোকে আগবাঢ়ি যাওক, আৰু কিছু দূৰলৈ বহু লোক আছে আগত, আৰু এতিয়া লাহে লাহে ভিৰ বাঢ়িব যিহেতু সময়টো কাষলৈ আহি আছে। সময় যিমানেই কাষলৈ আহি আছে, এই অযোধ্যাটো ভিৰ সমানেই বাঢ়ি গৈ আছে। এইসকল পদপুৰুষে আগবাঢ়ি যোৱা লোক অযোধ্যাৰ পৰা পোনপটে সম্প্ৰচাৰ দেখুৱাই থাকিম, কিন্তু আমি সমান্তৰালভাৱে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা পোনপটে সম্প্ৰচাৰ আগবঢ়াম। গুৱাহাটীৰ এটা প্ৰান্তত আছে আমাৰ সাংবাদিক অসীম। অসীম, বৰ্তমান আপুনি ক'ত আছে আৰু তাত কেনেধৰণৰ এক পৰিৱেশ আজি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে? হয় নিশ্চয় প্ৰাঞ্জল, যিহেতু মাজত মাত্ৰ কেইটামান মুহূৰ্ত আছে আৰু মাজত মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতেই যে ৰামলালা, সেই ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাত, আৰু অযোধ্যাত ৰামলালাক প্ৰতিষ্ঠা কৰাৰ প্ৰাক্ষণত এতিয়া উদুলি মুদুলি হৈ পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্ত। অযোধ্যাৰ সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে খুব সুন্দৰ পৰিৱেশ। আলোকসজ্জাৰে খুব সুন্দৰভাৱে সজাই পৰাই তোলা হৈছে বিভিন্ন ৰাম মন্দিৰ আৰু বিভিন্ন ঠাই। এই মুহূৰ্তত মই যিহেতু ফাঁচী বজাৰত আছোঁ আৰু ফাঁচী বজাৰৰ কিছু সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। যিহেতু পুৱাৰ ভাগৰ পৰা এক উখল মাখল পৰিৱেশ সৃষ্টি হৈছে এই ফাঁচী বজাৰত, আৰু ফাঁচী বজাৰৰ যিফালে আপুনি চাই সেইফালেই খুব সুন্দৰভাৱে আলোকসজ্জাৰে সজাই তোলা হৈছে ফাঁচী বজাৰৰ মাজভাগ আৰু ফাঁচী বজাৰৰ দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ প্ৰাঞ্জল। খুব সুন্দৰভাৱে বিভিন্ন তোৰণ, বিভিন্ন আচলতে যি সাজসজ্জা, সেই সাজসজ্জা দেখিবলৈ পোৱা গৈছে। যিহেতু পুৱাৰ ভাগ আৰু প্ৰচণ্ড ঠাণ্ডাও দেখিবলৈ পোৱা গৈছে, যাৰ ফলত কেইটামান মুহূৰ্তৰ পিছত ইয়াত ভিৰ বাঢ়িব, ক্ৰমান্বয়ে ইজনৰ পিছত সিজন লোক আহিব আৰু কেইটামান মুহূৰ্তৰ পিছতে বা আৰু প্ৰায় আধা ঘণ্টা বা এক ঘণ্টাৰ পিছত ইয়াত যিহেতু ভিৰ দেখা পোৱা যায়, কিন্তু তাৰ প্ৰাক্ষণত কিন্তু দেখিবলৈ পোৱা গৈছে খুব সুন্দৰভাৱে সজাই পৰাই তোলা হৈছে ইয়াৰ যি আচলতে ৰাম মন্দিৰ যি প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ, সেই প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱলৈ সকলোকে স্বাগতম জনাই এনেদৰে বিভিন্ন তোৰণ তেওঁলোকে নিৰ্মাণ কৰিছে। আৰু প্ৰতিখন বিপণী আমি যদি চাওঁ, প্ৰতিখন বিপণীৰ আচলতে সন্মুখভাগত খুব সুন্দৰ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে, খুব সুন্দৰ ফলক তেওঁলোকে তৈয়াৰ কৰা পৰিলক্ষিত হৈছে। বিভিন্ন লোক আছে, মই তেওঁলোকৰ সৈতেও কথা পাতিবলৈ চেষ্টা কৰিম। যিহেতু আমি দেখুৱাইছোঁ ফাঁচী বজাৰৰ সামগ্ৰিক পৰিৱেশ খুব সুন্দৰভাৱে এনেদৰে সজাই পৰাই তোলা হৈছে, মই মোৰ সতীৰ্থগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাম। চাৰিওফালৰ যি পৰিৱেশ আপুনি যিফালে চাই সেইফালে কেৱল খুব সুন্দৰভাৱে সজাই পৰাই তোলা দৃশ্য পৰিলক্ষিত হৈছে। মাজত মাত্ৰ কেইটামান মুহূৰ্ত আছে আৰু কেইটামান মুহূৰ্তৰ পিছতেই যিহেতু ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব। এজন ব্যক্তি আছে, মই তেওঁৰ ওচৰলৈ আহিছোঁ, কি ক'ব যিহেতু কেইটামান মুহূৰ্তৰ পিছত ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব? চাওক, ইণ্ডিয়া হিন্দুস্তানৰ কাৰণে এতকৈ ডাঙৰ অকেজন হ'ব নোৱাৰে। যোৱা পাঁচশ ছয়শ বছৰৰ পৰা এইটো অপেক্ষা কৰি আছিলে। আজি যিটো ভাৱনা আছিলে, যিটো আদৰণি আছিলে, আজি সম্পূৰ্ণ হ'ব। এতকৈ ডাঙৰ কথা আৰু হ'ব নোৱাৰে। ফাঁচী বজাৰত আজি কেনেকুৱা কি কি কাৰ্যসূচী? মানে চবেই নিজে নিজে হিচাপত যিমান হ'ব পাৰে, ঘৰটো সজাইছে, দোকান সজাইছে, বাজাৰটো সজাইছে। এই খালী ফেঞ্চি বজাৰ নহয়, আপুনি এইটো ফাটা শিল্পিনে যাব তাতেও এনেকৈ আছে। আপুনি মানে য'তে য'তে আছে চব নিজে নিজে হিচাপত যিমান কৰিব পাৰিছে, এইটো এইটোতকৈ বেছি উৎসাহৰ বস্তু। আজি ফাঁচী বজাৰত কিবা বিশেষ কাৰ্যসূচী? একো নাই, আজি চব ছুটি আছে, সকলোৱে আনন্দ কৰিব, সকলোৱে ৰং ৰহইচৰ মাজত সময় কাটাব, এইটো চেলিব্ৰেশ্যনেই আছে। আধ্যাত্মিকতাৰ আনন্দ আৰু আধ্যাত্মিকতাৰ সদভাৱৰ আনন্দ আমি দেখিবলৈ পাইছোঁ। গাড়ীবোৰত শ্ৰীৰাম লিখা থকা পতাকা আঁৰি লৈছে সকলোৱে। হাততো একাংশ লোকৰ তেনেধৰণৰ পতাকা আছে, বাইকতো পতাকা আছে। মুঠতে এই পতাকাৰ এতিয়া ব্যাপক পৰিভ্ৰমণ হৈছে অসীম। হয় নিশ্চয় প্ৰাঞ্জল, যিহেতু মই কালি বিয়লি ভাগত মই গুৱাহাটী মহানগৰ বজাৰৰ পৰা মই দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ। আচলতে বজাৰসমূহত যি পতাকাসমূহ ৰামৰ, আচলতে শ্ৰীৰামৰ ফটো সম্বলিত যিসমূহ আচলতে পতাকা, সেই পতাকাসমূহে ভৰি পৰিছে। আৰু এই মুহূৰ্তত আপুনি কোৱাৰ দৰে আপুনি যেনিয়ে চাই, যদি চাৰিচকীয়া বাহনেই হওক বা যাত্ৰীবাহী বাহনেই হওক, দুচকীয়া বাইক হওক, সকলোতে আচলতে শ্ৰীৰাম সম্বলিত যি পতাকা, সেই পতাকা দেখিবলৈ পোৱা গৈছে। মুঠতে আজিৰ দিনটোত যিহেতু প্ৰায় পাঁচশ বছৰৰ অপেক্ষাৰ অন্ত পৰিব কেইটামান মুহূৰ্তৰ পিছত, আৰু সেই অপেক্ষাৰ অন্তৰ পৰাৰ প্ৰাক্ষণত কিন্তু প্ৰতিগৰাকী লোকৰ মাজত এনেদৰে সীমাহীন আনন্দ দেখিবলৈ পোৱা গৈছে। আৰু তাৰ ব্যতিক্ৰম নহয় ফাঁচী বজাৰ, আৰু ফাঁচী বজাৰৰ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছোঁ প্ৰাঞ্জল। নিশ্চয় অসীম, আপুনি লাইনত থাকিব, পৰৱৰ্তী সময়ত আৰু অধিক ভক্ত, অধিক লোকৰ মতামত আপুনি সংগ্ৰহ কৰিব। কিন্তু পুনৰ আমি অযোধ্যাৰ দৃশ্য দেখুৱাইছোঁ। অযোধ্যাত ইয়াৰ